নমস্কাৰ স্বাগতম লাইভ আৱৰলৈ আৰু ইতিমধ্যে আমি জনাইছো সেই দুখবৰ বিশ্বনাথ ঘাটত উদ্ধাৰ কৰা হৈছে জান বৰা ওৰফে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ ব্ৰহ্মপুত্ৰ বালিচৰত লাগি থকা অৱস্থাত মৃতদেহটো উদ্ধাৰ কৰা হৈছে মৃতদেহটো জান বৰাৰ বুলি নিশ্চিত মানিবেগত উদ্ধাৰ কৰা হৈছে জান বৰাৰ পেন কাৰ্ড ভোটাৰ আই ডি কাৰ্ড আধাৰ কাৰ্ড আৰু ফটো মানিবেগত পোৱা নথিৰে জান বৰাৰ বুলি চিনাক্ত কৰা হৈছে এইটো মৃতদেহ আৰক্ষীত কৰ্মৰত ইন্দ্ৰেশ্বৰ বৰাৰ খুৰাকে চিনাক্ত কৰিছে ইতিমধ্যে মৃতদেহ পুৱতি নিশা কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ বনকৰ্মীসকলে উদ্ধাৰ কৰিছে মৃতদেহটো কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ অন্তৰ্গত ভাষাটাপুত উদ্ধাৰ কৰা হৈছে মৃতদেহটো টি শ্বাৰ্ট ঘড়ী আৰু আঙুঠি পৰিধান কৰা অৱস্থাত এই মৃতদেহটো উদ্ধাৰ কৰা হৈছে আৰু সোঁ আঙুলিত তেওঁ ইতিমধ্যে পৰিধান কৰিছিল যি আখৰ এটা আঙুঠি যিটোৰ পৰা ইতিমধ্যেই জান বৰা বুলি নিশ্চিত হৈছে আৰু ইতিমধ্যে যিসমূহ মানিবেগৰ পৰা নথি পত্ৰ পোৱা গৈছে সেই নথিসমূহৰ পৰা ইতিমধ্যে আধাৰ কাৰ্ড পেন কাৰ্ডৰ পৰা ইতিমধ্যে উদ্ধাৰ কৰা এই নথিসমূহৰ পৰা ইতিমধ্যে চিনাক্ত হৈছে এয়া জান বৰাৰ এই মৃতদেহ আৰু লগতে তেওঁৰ ফটো আৰু তেওঁৰ পত্নীৰ ফটো উদ্ধাৰ কৰা হৈছে মানিবেগৰ পৰা আৰু ইতিমধ্যেই উদ্ধাৰ কৰাৰ পিছতে আৰক্ষীয়ে ইতিমধ্যে প্ৰকাশ কৰিছে যে যথেষ্ট উৱলি গৈছে মৃতদেহটো আৰু ইতিমধ্যেই আৰক্ষী বিভাগতে কৰ্মৰত আছিল তেওঁৰ খুৰাক আৰু খুৰাকে আহিয়ে সেই ইতিমধ্যে মৃতদেহটো চিনাক্ত কৰিছে আৰু বৰ্তমান লখিমপুৰৰ পৰা তেওঁৰ পৰিয়ালৰ লোক ৰাওনা হৈছে বিশ্বনাথলৈ য'ত বিশ্বনাথ ঘাটলৈ লৈ অনা হ'ব ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ তাৰপিছতেই হয়তো পৰিয়ালৰ লোক উপস্থিত হোৱাৰ পিছত চিনাক্তকৰণৰ পিছত মৰণোত্তৰ পৰীক্ষা কৰা হ'ব তাৰপিছতেই পৰিয়ালৰ হাতত চমজাই দিয়া হ'ব বুধবাৰ দিনটোত অভিশপ্ত সেই নাও দুৰ্ঘটনাত ইতিমধ্যে জান বৰা তেওঁ পত্নীসহ ওলাই আহিছিল লখিমপুৰৰ পৰা তেওঁলোকে আঠখেলীয়া নামঘৰলৈ আৰু নামঘৰত শৰাই আগবঢ়াৰ পিছতে যিহেতু শংকৰদেৱৰ তিৰুভাৱ তিথি আছিল আৰু সেইবাবে তেওঁলোকে প্ৰাৰ্থনা আগবঢ়াই শৰাই আগবঢ়াই তেওঁলোকে উভতি গৈছিল আৰু উভতাৰ পথতেই নিজ পত্নীক পাৰলৈ পঠিয়াই দি নিজেই আনক সহায় কৰিবলৈ যোৱা এগৰাকী জান বৰা কিন্তু উভতি নাহিল সুশৰীৰে বিগত তিনিটা দিনৰ পিছত আজি চতুৰ্থ দিনত উদ্ধাৰ কৰা হৈছে জান বৰাৰ নিথৰ দেহ যিটো দেহ ইতিমধ্যেই কিছু পৰিমাণে উৱলি গৈছে যিহেতু তিনিদিন ধৰি পানীত এনেদৰে উৱলি যোৱা অৱস্থাত আছিল জান বৰাৰ মৃতদেহ আৰু ইতিমধ্যেই কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিলে শোকাকুল পৰিৱেশে বিৰাজ কৰিছিল দুঃচিন্তাত সময় পাৰ কৰিছিল জান বৰাৰ পৰিয়ালটোৱে যিহেতু জান বৰা আৰু পত্নী আহিছিল একেলগে কিন্তু উভতি গ'ল কেৱল পত্নী আৰু আশা কৰি আছিল তেওঁলোকে যে জান বৰা যাতে সুকলমে উদ্ধাৰ হয় ইন্দ্ৰেশ্বৰ বৰা যাতে সুশৰীৰে তেওঁলোকে লাভ কৰে কিন্তু সেই তেওঁলোকৰ আশা হৈ ৰ'ল বৰ্তমান উদ্ধাৰ কৰা হৈছে আজি পুৱতি নিশা জান বৰাৰ মৃতদেহ আৰু ইতিমধ্যে আমি জনাইছোঁ যে পান কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড ফটো উদ্ধাৰ কৰা হৈছে জান বৰাৰ মানিবেগৰ পৰা মই কথা পাতিলোঁ যোৰহাটৰ লগত কথা পাতিলোঁ তাৰপিছত এওঁৰ খুৰাওক এই ডেড বডি যোজনৰ খুৰাওক হ'ব নাম ৰ'ব হেৰি সিদ্ধেশ্বৰ বৰাৰ লগত মই কথা পাতিলোঁ তেওঁ আমাৰ পুলিচৰ মানুহ আৰু তেওঁ ইয়াৰ বিৱৰণ গোটেইখিনি যেতিয়া মই ক'লোঁ কোৱাৰ পিছত বিৱৰণখিনি কোৱাৰ পিছত তেওঁ এইটো সিদ্ধেশ্বৰ বৰাৰ হয় বুলি কৈছে এতিয়া তেওঁ আহি আছে তেতিয়া চিনাক্ত হৈ যাব পৰৱৰ্তী কাৰ্ডৰ যে এইখিনি যিখিনি আমাৰ ছিষ্টেম আছে এই ছিষ্টেমত ইনকুৱেষ্ট কৰা হেৰিলে পঠোৱা পেপিএম কৰা এইখিনি কৰা হ'ব খবৰ মানে খুৰাকে খবৰ পাইছে এতিয়া বাকী চবেই খবৰ পাই যাব ফলাইনত আছে তুষাৰ হাজৰিকা আৰু ইতিমধ্যে লখিমপুৰৰ পৰা সঞ্জীৱে জনাই আছে শেহতীয়া খবৰ আমি এই মুহূৰ্তত তুষাৰ হাজৰিকা আপোনাৰ কাষলৈ আহিছোঁ আৰু আনুষ্ঠানিকতা সম্পন্ন হ'বলৈ কিছু সময় বাকী আছে গতিকে কিমান সময় প্ৰয়োজন হ'ব আপোনাৰ পৰা শেহতীয়া তথ্য লাভ কৰিব বিচাৰিছোঁ হয় ৰশ্মিতা ইতিমধ্যে বিশ্বনাথ ঘাট আহি পাবলৈ আৰু কিছু সময় লাগিব প্ৰায় 20 মিনিট সময় লাগিব তাৰপিছত মৃতদেহটো লৈ অহা যিখন নাও সেই নাওখন আহি বিশ্বনাথ ঘাটত উপস্থিত হ'ব আৰু মই পৰৱৰ্তী পূৰ্বৰ বাতৰিতে মই উল্লেখ কৰিছো যে বিশ্বনাথ ঘাটত এটা মেডিকেলৰ টীম ইতিমধ্যে সাজু হৈ আছে আৰু আৰক্ষীৰ উচ্চ পদস্থ বিষয়া এছ পিকে আদি কৰি সকলো তাত বৰ্তমান উপস্থিত আছে বিশ্বনাথৰ যিগৰাকী বিধায়কগৰাকীও আহিছে তাতে তেওঁ উপস্থিত আছে আৰু মৃতদেহটো বিশ্বনাথ ঘাট পোৱাৰ পিছতে আচলতে মৰণোত্তৰ পৰীক্ষা কৰা হ'ব আৰু বিহালীত মৰণোত্তৰ পৰীক্ষা কৰা হ'ব মৰণোত্তৰ পৰীক্ষাৰ পিছতহে মৃতদেহটো পৰিয়ালৰ লোকক চমজাই দিয়া হ'ব আৰু মৰণোত্তৰ পৰীক্ষা কৰোঁতে কিছু সময় প্ৰয়োজন হ'ব সেয়েহে আচলতে পৰিয়ালৰ লোকে আচলতে বিয়লিৰ ভাগলৈহে মৃতদেহটো লাভ কৰিব আৰু এই মুহূৰ্তত নাৱৰ জৰিয়তে সেই মৃতদেহটো লৈ অহা হৈছে আৰু কিছু সময় লাগিব আজি আৰু 20 মিনিটৰ পৰা 25 মিনিট সময় প্ৰয়োজন হ'ব তাৰপিছতে গৈ পেলাই এই মৃতদেহটো বিশ্বনাথ ঘাটত উপস্থিত হ'বহি আৰু এটা কথা আমি এইখিনিতে জনাই থওঁ যে কালি যেতিয়া জান বৰাৰ বেগটো উদ্ধাৰ হৈছিলে তেতিয়াই আচলতে ধাৰণা কৰা হৈছিল যে জান বৰাৰ মৃতদেহ বিশ্বনাথ ঘাটৰ আশে পাশে ক'ৰবাত উদ্ধাৰ হ'ব আৰু কালিৰ বিয়লিৰ ভাগলৈ গহপুৰৰ পৰা এটা SDFৰ দল আহিছিল আৰু SDFৰ দল আহি পেলাই যি স্থানত সেই বেগটো উদ্ধাৰ হৈছিল সেই বেগটো উদ্ধাৰ হোৱা স্থানৰ
তেওঁলোকে অভিযান চলাইছিলে, কিন্তু সন্ধিয়া হোৱাৰ বাবে তেওঁলোকে অভিযান সামৰিবলগীয়া হৈছিলে আৰু অভিযানত আচলতে তেওঁলোকে একো পোৱা নাছিলে। কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসকল বনকৰ্মী আছে, সেই বনকৰ্মীসকলে দৈনিক পহৰা দিয়ে আৰু আজি যেতিয়া পুৱাৰ ভাগত পহৰা দি আছিলে, পহৰা দি থাকোঁতে তেওঁলোকে আচলতে সেই 5 বজাত এই মৃতদেহটো প্ৰত্যক্ষ কৰে। প্ৰত্যক্ষ কৰি তেওঁলোকে তেওঁলোকৰ যি ৰেঞ্জাৰ, সেই ৰেঞ্জাৰক অৱগত কৰে। ইয়াৰ পিছতে আচলতে ঘটনাটো পোহৰলৈ আহে যে এটা মৃতদেহ তাত উদ্ধাৰ হৈছে। আৰু এই মৃতদেহটো এতিয়া আমি উল্লেখ কৰিছোঁ যে পূৰ্বৰ বাতৰিত যান বৰাৰ সেইটো মৃতদেহ সেইটো ইতিমধ্যে স্পষ্ট হৈছে আৰু নাৱৰ জৰিয়তে এতিয়া সেই যান বৰাৰ মৃতদেহ আনি থকা হৈছে বিশ্বনাথ ঘাটলৈ আৰু কিছু সময়ৰ পিছতে বিশ্বনাথ ঘাটত উপস্থিত হ'ব আৰু তাৰ পাছতে বিহালীলৈ মন্ত্ৰ পৰীক্ষাৰ বাবে এই মৃতদেহটো প্ৰেৰণ কৰাব আৰু বিহালীৰ ভাগলৈহে পৰিয়ালৰ লোকে এই মৃতদেহটো লাভ কৰিব বা তেওঁলোকক চন্তাই দিয়া হ'ব। মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা হ'ব যিহেতু 3টা দিন ধৰি এনেদৰে উৰি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। আমি সঞ্জীৱ লাহনৰ সৈতে সংযুক্ত হৈছোঁ। সঞ্জীৱ, ইতিমধ্যে এই দুৰ্ভাগ্যজনক খবৰ তেওঁৰ হয়তো পৰিয়ালক দিয়া হৈছে আৰু আপুনি ইতিমধ্যে জনাইছে কালিৰ দিনটো কেনেধৰণে শোকাকুল পৰিৱেশে তেওঁ পৰিয়ালত বিৰাজ কৰিছিল। গতিকে পৰিয়ালৰ তৰফৰ পৰা যিহেতু খুৰাকে ইতিমধ্যে চিনাক্ত কৰিছে, গতিকে বৰ্তমান লখিমপুৰৰ পৰা কোন আহিব বা কেনেধৰণৰ যুঁজা চলিছে আপোনাৰ পৰা অধিক জানিব বিচাৰিম এই সন্দৰ্ভত। হয় ৰশ্মিতা, আমি ইয়াৰ পূৰ্বৰ বাতৰিত ইতিমধ্যে উল্লেখ কৰিছিলো যে ইন্দ্ৰেশ্বৰ বৰাৰ ভাতৃ ইতিমধ্যে যিসকল উদ্ধাৰকাৰী দল আছে তেওঁলোকৰ পিছে পিছে আছিলে। তেওঁ গৈ ইতিমধ্যে আছেগৈ যোৰহাটত আৰু যোৰহাটৰ পৰাই হয়তো ৰাওনা হ'ব, মৃতদেহৰ কাষলৈ ৰাওনা হ'ব বা আৰু ইয়াৰ পৰাও লখিমপুৰৰ পৰাও তেওঁৰ আত্মীয়সকল যাবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলাইছে। আৰু ৰশ্মিতা, এটা মৃতদেহ পৰিয়ালটোৱে, শোকসন্তপ্ত পৰিয়ালটোৱে চমজি ল'ব বা আন্তঃষ্টিকীয়া হ'ব, সেইখিনি এটা গতানুগতিক ঘটনা। কিন্তু ৰশ্মিতা, এই মুহূৰ্তত এটা ডাঙৰ কথাটো হ'ল কি যে আমি ভাবিব পাৰোঁনে এইটোৱে শেষ ঘটনা হ'ব আৰু যাতে এনেকুৱা ধৰণৰ মৰ্মান্তিক ঘটনা নহওক সেই কথাটো আমি সকলোৱে কামনা কৰিছে বা মানি ল'ব পৰা অৱস্থাত আমি আছোনে নাই, সেইটো এটা অতি এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। ৰশ্মিতা, আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে চাওক যে যিটো ঘটনা সংঘটিত হ'ল আচলতে মানি ল'ব পৰা ঘটনা নহয়, এইটো এটা অতি ডাঙৰ ঘটনা। জলপথত দুখন নাওৰ মুখামুখি সংঘৰ্ষ, এইটো এটা অতি ডাঙৰ ঘটনা আৰু সহজে মানি ল'ব নোৱাৰা ঘটনা বুলি ক'ব পাৰি। আৰু ইয়াৰ অন্তৰালত যে এক কাৰোবাৰ হেমাহি, কাৰোবাৰ অৱহেলা বা কোনোবাই দিয়া ফাঁকি, সেয়া জড়িত আছে, সেয়া এক প্ৰকাৰ নিশ্চিত। আৰু যিটো যি পৰিয়ালসমূহত ইতিমধ্যে এগৰাকী সম্ভাৱনাময়ী শিক্ষয়িত্ৰীয়ে প্ৰাণ দিবলগীয়া হ'ল বা এজন চিকিৎসক এতিয়াও নিখোজ হৈ আছে, এতিয়ালৈকে আমি নিশ্চিতভাৱে ক'ব নোৱাৰোঁ যে চিকিৎসকজন জীৱিত অৱস্থাত উদ্ধাৰ হ'বনে নাই, সেই কথা আমি নিশ্চিতভাৱে ক'ব নোৱাৰোঁ এই মুহূৰ্তত। বা অৱশেষত 3 দিনৰ মূৰত এটা খবৰ আহিল যে এজন শিক্ষক জান বৰাৰ ওৰফে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ চন্দি লগা হ'ল, ল'ব লগা হ'ল পৰিয়ালটোৱে। আৰু ডাঙৰ কথা এইটো যে ৰশ্মিতা, এই ঘটনাবিলাক ঘটিয়ে থাকিব নেকি, এনেকুৱা এনেদৰে বহু লোকে প্ৰাণ দি থাকিব লাগিব নেকি? পিছে এই ঘটনা যে শেষ সেয়া ক'ব নোৱাৰি, যিহেতু আন আন ঘাটসমূহত বৰ্তমানো এনেধৰণৰ বিপদ সংকুল যাত্ৰা চলি আছে, এটা ইঞ্জিনৰ ভূতভূতি নাও চলি আছে, কিন্তু সেইসমূহত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত সেইসমূহ ঘাট নাই। গতিকে সেই ঘাটসমূহ কেনেদৰে আচলতে চলি আছে, যিহেতু ব্যক্তিগত মালিকাধীন এনেধৰণৰ ঘাট য'ত ঘাটসমূহত এতিয়াও এনেধৰণৰ ভূতভূতি বা এনেধৰণৰ বিপদ সংকুল যাত্ৰা, কিন্তু কালিৰ দিনটোত আমাৰ প্ৰতিবেদনত আমি দেখুৱাইছো যে কেনেধৰণৰ এতিয়াও চলি আছে কাষ নাও। আৰু আচলতে এটা ডাঙৰ ঘটনা আপুনি উপযুক্ত প্ৰশ্ন উপস্থাপন কৰিছে যে চাওক যিসমূহ পাৰ ঘাট আছে তাৰ অধিকাংশ হয় আভ্যন্তৰীণ জল পৰিবহণৰ বিভাগৰ অন্তৰ্গত, কিন্তু আৰু কিছুমান ঘাট আছে যিসমূহ নেকি চুবুৰীয়া তেওঁলোকে নিৰ্মাণ কৰি লৈছে। আৰু তাৰ উপৰিও মিচিং অট'নমাছ কাউন্সিলে নিয়ন্ত্ৰণ কৰি থকা পাৰ ঘাট আছে। এতিয়া চাবলৈ গ'লে যে যি নদীৰ লগত বা নদী জলপথৰ লগত যি, মই পুনৰ উল্লেখ কৰিম যে যি ছেফটি মেজাৰ্ছ বা উপযুক্ত ফিটনেছ থকা যিসমূহ নাও সেইসমূহ চোৱা চিতা কৰিবৰ কাৰণে সেই বিভাগৰ বিশেষজ্ঞই হওক বা সেই বিভাগৰ অভিযন্তাই হওক সেইসমূহ নিযুক্ত হৈ আছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগত। কিন্তু তাৰ বিপৰীতে যি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আওতাৰ বাহিৰত থাকি যিবোৰ ঘাট পৰিচালনা হৈ আছে সেই ঘাটসমূহেদিও সাধাৰণ লোক অতীৱ প্ৰয়োজনীয় যি যাতায়াত তেওঁলোকে কৰি থাকে তেওঁলোকৰ জীৱনৰ নিৰাপত্তাৰ প্ৰতি এতিয়া আচলতে কোনে চিন্তা কৰিছে? আৰু যিসমূহ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অন্তৰ্গত যিসমূহ ঘাট সেই ঘাটসমূহত চলি থকা যিবোৰ নাও চাবলৈ গ'লে আপুনি চাওক যে আমাৰ হাতত থকা উপযুক্ত তথ্য প্ৰমাণ আছে নিমাতী ঘাটত ৰিজেক্ট কৰি দিয়া, নিমাতী ঘাটত চলাচল কৰিবলৈ বাতিল কৰি দিয়া যিসমূহ নাও সেইসমূহ লখিমপুৰৰ হয়তো ঘাগৰ ঘাটত চলাচল কৰি আছে, হয়তো দুনাগুৰি ঘাটত চলাচল কৰি আছে বা তেনেকুৱা ধৰণৰ যিসমূহ সৰু সৰু ঘাট তাত চলাচল কৰি আছে আৰু উপযোগ পৰি যাত্ৰী উঠায়।
যাত্রী উঠায়, যান বাহন উঠায়, সরু সরু গাড়ি উঠায়, আর না খুব বিপদসংকুলভাবে যাতায়াত করে আছে। আর এজনও যাত্রীক টিকিট নিদিয়ে, যুব লেসি থাকে সেই লেসিবুয়ে টিকিট নিদিয়ে, বা নাও সমূহের ভিতর কোনো ধরনের লাইফ জ্যাকেট নাই, বা যদি কেনেবাকে দুর্ঘটনাত পতিত হয় কেনে ধরনের বাঁচিব লাগিব, বা বসাবর কারণে পারত উদ্ধারকারী দল সাজু কোনো থাকার কোনো প্রশ্নই নাই, তেনকা ধরনের কোনো কথাই নাই, তেনেকৈ পারাপার হয়ে আছে। আর অসমে আমি কিমান আর শিক্ষা পোৱাৰ, কিমান দুর্ঘটনা হওয়ার পিছত প্রকৃততে সরকার তথা যদি বিভাগ আছে আভ্যন্তরীণ জল পরিবহন বিভাগ বলে কোয়া বিভাগটোয়ে কেতিয়া শিক্ষা পাব? আর কিমান আর আসলে প্রশ্ন উত্থাপন হয়েছে যে কোভিডের যে সমূহ বিধি আছে সেই সমূহ কেবল স্থলপথর বাহনের বাবে হে নাকি, যত ইতিমধ্যে সিট বেল্ট পরিধান নকরিলে, মাস্ক পরিধান নকরিলে ধরা হয়, জরিমানা বিহা হয়, ঠায়ে ঠায়ে দেখিবলৈ পোৱা যায় যে গতি বেগ নির্ধারণের বাবে তেওঁলোকে যিসমূহ গতি নির্ধারণ করে দিয়া হয়েছে, তার বিপরীতে কিন্তু স্থল জলপথত কিন্তু কোনো ধরনের নীতি নির্দেশনা নাই, পাঞ্জপাতি জাপিছে যে সকল যাত্রী, গতি এই সময় চকু কেতিয়া দিব অভ্যন্তর জল পরিবহন বিভাগে? আর দুর্ঘটনা ঘটিলে এই বিভাগটোর বিষয়া কর্মচারী সকল ঘটনা চলি লৈ যায়, তার বিপরীতে কিন্তু বিলাস ভ্রমণত থাকে, তেওঁলোকে প্রমোদ ভবনত থাকে, যার ফলত এনে ধরনের ঘটনা সংঘটিত হয়ে থাকে, আর তেওঁলোকে নাজানে যে ঘাটের পর কিমান ভুটভুটি বা কিমান এনে ধরনের ফেরি চলাচল করে আছে প্রতিদিনে। উপযুক্ত ফকরা আছে অসমিয়াত, আগফালে মারুদাং পিছফালে ধুমাং বাং, সন্মুখৰ পৰা গোটেই বিভাগটোৱে নিজকে সজাই পৰাই নিজকে অতি স্মার্ট বিভাগ হিসাবে তেওঁলোকে পরিচয় কৰি দিব পরিচয় দিব বিচাৰে। আৰু দুর্ঘটনা সংঘটিত হোৱাৰ পিছতে চাওক যে তিনিজনকৈ বিষয়াক আভ্যন্তরীণ জল পরিবহন বিভাগৰ তাৎক্ষণিকভাৱে নিলম্বন কৰিলে, তাৰ এইবোৰ দেখিলে আচলতে সাধাৰণ লোকে এনেদৰে ভাবিব যে আভ্যন্তরীণ জল পরিবহন বিভাগ নামৰ সেই বিভাগটো একদম চৰকাৰে খুব ধুনীয়াকৈ নিয়ন্ত্ৰণ কৰি আছে, বা উচ্চস্তৰীয় যিসমূহ বিষয়াবর্গ আছে, মন্ত্রী আছে, মন্ত্রীজনে খুব ভালকে পরিচালনা করে আছে। আসলে এই একটা মানুষ দেখা কারবার, মই পুনৰ কৈছো যে আগফালে মানুদাং পিছফালে ধুমাং বাং, কিন্তু পিছফালে যিসমূহ প্রকৃততে চলি থাকে, যিসমূহ নাও প্রকৃততে আমি দেখি থাকো চলি থকা, যিসমূহ নাওত নেকি দৈনিক শ শ যাত্রী, বহু সংখ্যক যান বাহন যাতায়াত নিতৌ করে থাকে, সুবনশিরির বুকুয়ে করে, লুইটর বুকুয়ে করে, বা ব্রহ্মপুত্রর বুকুয়ে করে, সেইসমূহ প্রকৃততে নিয়ন্ত্রণ করবর কারণে কোনো ধরনের ইয়াত লোক না থাকে। আপনি কৈছে যে কোভিড প্রটোকল, কোভিড প্রটোকল ইয়াত কোনো ধরনের অস্তিত্বই নাই, যাত্রীসমূহৰ মাজত নাওসমূহত কোভিড প্রটোকল নামৰ কোনো এটা বস্তুৱে নাই আৰম্ভণিৰ পৰা আজি দিনটোলৈকে। যেতিয়া নেকি সম্পূর্ণ লকডাউন হৈছিল তেতিয়াও আমি নাও চলি আছে বুলি বাতৰি পৰিবহন কৰি সংশ্লিষ্ট বিভাগৰ দৃষ্টি আকর্ষণ কৰিবলৈ যত্ন কৰিছিলোঁ। পুলিচে খেদাকুৰা কৰি লেচিক বা নাও চালক আছে, নাৱৰীয়া আছে, তেওঁলোকক পিটনো পিটিছেও বা শাৰীৰিকভাৱে প্ৰহাৰো কৰিছে, তাৰ পিছতো কিন্তু শিক্ষা কোনেও নলয়। আচলতে ৰশ্মিতা আমি এটা কথা কব লাগিব, একাংশ লোক আছে যাৰ নেকি যি নেকি কেৱল পইচা চিনি পায়, যাত্রীসকলক নাওত উঠাই লৰা ধেমালি কৰি পইচা তোলাৰ যত্ন কৰে, একাংশ আছে তেনেকুৱা, আৰু একাংশ আছে বিষয়ববী। আপুনি কৈছে যে তেওঁলোকে আমোদ প্রমোদ কৰি ভাল পায়, নদীত যেতিয়া বিভাগীয় নাওসমূহ থাকে ধুনীয়া ধুনীয়া, সেইসমূহত তেওঁলোকে মাজে সময়ে উঠি আমোদ প্রমোদ কৰি ভাল পায়, সেইসমূহ কিন্তু যাত্রী যিসমূহ জলযাত্রী জলপথৰ যাত্রী আছে তেওঁলোকৰ কাৰণে ব্যৱহাৰ কৰিবৰ কাৰণে এই নিদিয়ে, বা তেওঁলোকক বচাবৰ কাৰণে জীৱন বচাবৰ কাৰণে তেওঁলোকক ব্যৱহাৰ কৰা নহয়, তেনেকুৱা ধৰণৰ আচলতে প্ৰকৃত ছবিখন আচলতে সেইখনে। আৰু যেতিয়া নেকি সমগ্ৰ যিবোৰ জলপথ আছে, জলপথ সমূহত উপযুক্ত পরিমাণের নাওরিয়া গুড়িয়াল বা যি তদারকি বিষয়া আছে, সেই বিষয়াসমূহে যেতিয়া সততার পরিচয় দিব বা বিষয়ববীয়া সকলে যেতিয়া নাকি নিষ্ঠায় কাম করব, তেতিয়া হয়তো অনুমান করব পারি, আশা করব পারি এনেকা ধরনের শোকবাহ ঘটনা যদি পুনরাবৃত্তি নহয়। সঞ্জীব, ধন্যবাদ জানাইছো আমি এইখানে তথ্য আপনি জনার বাবে। সচাকৈ আসলে যথেষ্ট দুর্ভাগ্যজনক ঘটনা, কেবল একটা চাকরি বা কেটামান টকায় আসলে এই পরিয়ালটির ক্ষতিপূরণ দিব পারিব জানো? সকলকে ডাঙর প্রশ্ন যে কার হেমাহির বাবে, কার ভুলের বাবে এগারী ব্যক্তিয়ে এটা প্রাণ হেরুব হল, যে নিজের পত্নীক বসায় আন যাত্রীক সহায় করবলৈ তেওঁ গৈছিল, সেয়াই তেওঁৰ ভুল হল। যি কাম আসলে আন সকল দায়িত্বশীল বিষয়ার আছে, যিসকলে সরকারি দা দরমহা লৈ এতিয়া বহি আছে, বা তেওঁলোকে মাত্র তেওঁলোকৰ গাফিলতির বাবে মাত্র নিলম্বিত হয়েছে, হয়তো কিছুদিন পিছত পুনৰ কর্মক্ষেত্রে যোগদান করব, পুনৰ এনে ধরনের ঘটনার পুনরাবৃত্তি হব, কিন্তু সেই পরিয়ালটোর যি আসলে যি তেওঁলোকে হেরুয়াইছে, এজন পুত্রক হেরুয়াইছে, নিসন্তান হলেও তেওঁলোকৰ আসলে বৃদ্ধ পিতৃ মাতৃয়ে এটা এজন সফল ডেকাক তেওঁলোকে হেরুয়াবলগীয়া হয়েছে, গতিকে এই ঘটনা কিমান দিনলৈ এনে ধরনের ঘটনা সংঘটিত হয়ে থাকবে সেয়া প্রশ্ন উত্থাপন হয়েছে। আর ইতিমধ্যে আমি জানাইছো যে জান বরার মৃতদেহ উদ্ধার করা হয়েছে, কিছু সময় পিছতে তেওঁৰ পরিয়ালের ঘটনাটো যাব আর বিশ্বনাথ ঘাটলৈ লৈ আনি থকা হয়েছে জান বরার মৃতদেহ। খবর আমি দি যাম, তার পূর্বে আমি লৈ লৈছো কিছু বাতৰি মাছলৈ। কুকুৰাঝাৰ উৎকোচ লৈ হাতে লুটে গ্রেপ্তার হয়েছে দুর্নীতিগ্রস্ত আবকারী অধীক্ষক, দুর্নীতি নিবারক শাখার জালত পৰিছে আবকারী অধীক্ষক হিমনজ্যোতি বরা, 25,000 টাকা উৎকোচ লৈ থকা অবস্থাত গ্রেপ্তার হয়েছে বিষয়াগৰাকী। গুৱাহাটীৰ দুর্নীতি নিবারক আৰু তদন্তকারী সঞ্চালক কার্যালয়ের পৰা অহা 14 জনীয়া এটা দলে হাতে লুটে গ্রেপ্তার করে আবকারী অধীক্ষকজনক। ইয়াৰ পিছতে বিষয়াগৰাকী থকা কুকুৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত সেন্ট্রেল বেংকৰ পিছফালে থকা ভাড়াঘৰত আৰক্ষী আৰু দুর্নীতি নিবারক শাখায় অভিযান চলায় আৰু ইতিমধ্যেই গ্রেপ্তার কৰিছে দুর্নীতিগ্রস্ত আবকারী অধীক্ষকগৰাকীক।
দুর্নীতি নিবার শাখার জালত পড়েছে আবকারী অধীক্ষক হিমনজিৎ টি বরা। 25,000 টাকা উৎকুষ্ট হয়ে থাকা অবস্থাত এই বিষয়াগী গ্রেপ্তার করা হয়েছে। গুয়াহী দুর্নীতি নিবারক আর তদন্তকারী সঞ্চালক কার্যালয়ের পর অহা 14 জনীয়া এটা দলে হাতে লুটে গ্রেপ্তার করেছে আবকারী অধীক্ষকগুলিক। দুর্নীতিগ্রস্ত আবকারী বিষয়া হিমনজ্যোতি বরার নগাঁওর বিলাসী ফ্লেটত অভিযান চলিছে। হিমনজ্যোতির সম্পত্তির তালিকা বিচারি নগাঁও আরক্ষী চলাইছে অভিযান। শুকুরবারে নিশা নগাঁও আরক্ষীর উপ আরক্ষী অধীক্ষক দীপ্তি মালির নেতৃত্বত আরক্ষীর এটা দলে নাইট এঙ্গেল এপার্টমেন্টত থকা বিলাসী ফ্লেটটির অভিযান চলাইছে। অবশ্যে অভিযানত কোনো নগদ ধন অথবা আপত্তিজনক তথ্য পাতি উদ্ধার হওয়া নাই বলে আরক্ষীয়ে জানিবলৈ দিছে। পূর্বতে সম্প্রচাৰ আছে নীলোৎপল বৰা। নীলোৎপল, আমি আপোনাৰ পৰা জানিব বিচাৰিছো, ইতিমধ্যে আবকাৰী বিষয়াগৰাকীৰ বিৰুদ্ধে অভিযান অব্যাহত আছে নগাঁৱত, আপোনাৰ পৰা অধিক তথ্য লাভ কৰিব বিচাৰিছো। নিশ্চয় ৰশ্মিতা, আবকাৰী বিষয়া যিগৰাকী দুৰ্নীতিগ্ৰস্ত আবকাৰী বিষয়া হাতালতে গ্ৰেপ্তাৰ হৈছিলে হিমনজ্যোতি বৰা, তেখেত নগাঁৱতো বহুদিন ধৰি আবকাৰী অধীক্ষক হিচাপে কৰ্মৰত আছিলে আৰু তেওঁ বিশেষকৈ নগাঁও জিলাৰ ধিঙৰ এগৰাকী ব্যক্তি। ধিঙৰ বাসগৃহত যোৱা নিশা আরক্ষী অভিযান চলাবলৈ গৈছিলে, কিন্তু ধিঙৰ বাসগৃহত তেওঁৰ কোনো ধৰণৰ পৰিয়ালৰ সদস্য নথকাৰ বাবে অকল এগৰাকী বন্ধ কৰা যুৱক আছিলে, সেয়ে আরক্ষী অভিযান নচলালে। কিন্তু নগাঁৱৰ যি নাইটিংগেল এপাৰ্টমেণ্ট, যিটো ফ্লেট, যিটো এটা বিলাসী ফ্লেট নগাঁৱৰ, সেই ফ্লেটটোত তেওঁৰ থকা যিটো তাত তেওঁ অভিযান চলাইছিলে। নগাঁৱৰ উপ আৰক্ষী অধীক্ষক দীপ্তি মালীৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে তেওঁৰ ঘৰত অভিযান চলাইছিলে আৰু সেই সময়তো আমি দৃশ্যাংশ সংগ্ৰহ কৰিছিলোঁ। কিন্তু আৰক্ষীৰ যিগৰাকী উপ আৰক্ষী অধীক্ষক যিগৰাকী বিষয়া আৰক্ষী বিষয়াগৰাকীয়ে আমাক জনাইছিল যে তেওঁৰ ঘৰৰ পৰা কোনো ধৰণৰ নগদ ধন অথবা আপত্তিজনক তথ্য পাতি উদ্ধাৰ হোৱা নাই। কিন্তু আজিও আৰক্ষীৰ অভিযান অব্যাহত ৰাখিব, কাৰণ যিহেতু দীৰ্ঘদিন ধৰি হিমনজ্যোতি বৰা নগাঁৱত কৰ্মৰত আছিলে, গতিকে নগাঁৱৰ বহু ঠাইত সম্পত্তি আছে বুলি বিভিন্ন অভিযোগ আছে। গতিকে আৰক্ষীয়ে সেই সকলো সম্পত্তি তালিকা বিচাৰি ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু হিমনজ্যোতি বৰা কংগ্ৰেছৰ আমোলত এগৰাকী কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰীৰ ঘনিষ্ঠ আছিলে আৰু এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ আত্মীয় আছিলে। গতিকে সেয়েহে তেওঁ কংগ্ৰেছ চৰকাৰৰ আমোলত যথেষ্ট এগৰাকী প্ৰভাৱশালী ব্যক্তি আছিলে আৰু সেয়ে তেওঁ দীৰ্ঘদিন ধৰি নগাঁৱত তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে। তাৰপিছত তেওঁ তিনিচুকীয়াত কাৰ্যনিৰ্বাহ কৰিছিলে। তিনিচুকীয়াত তেওঁৰ বিৰুদ্ধে বহু অভিযোগ আছে আৰু অৱশেষত কোকৰাঝাৰত তেওঁ হাতলৈতে উৎকোচ লৈ গ্ৰেপ্তাৰেই হৈছে। গতিকে হিমনজ্যোতি বৰাৰ যি সম্পত্তিৰ যি তালিকা, সেই তালিকা বিচাৰি ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, আৰক্ষী অভিযান আৰম্ভ কৰিছে আৰু দুৰ্নীতি নিবাৰকে হিমনজ্যোতি বৰাক গ্ৰেপ্তাৰ কৰাৰ পিছতে নগাঁও আৰক্ষীও তৎপৰ হৈ পৰিছে হিমনজ্যোতি বৰাৰ সম্পত্তিৰ তথ্য বিচাৰি। আৰু দেখিবলৈ পোৱা গ'ল যে নগাঁৱৰ নাইট এংগেল এপাৰ্টমেণ্টত যোৱা নিশা আৰক্ষী অভিযান চলোৱাৰ পিছত আজি পুনৰ ধিঙত অভিযান চলাব আৰু নগাঁৱৰ কেইবা ঠাইতো কিন্তু আৰক্ষী আজি অভিযান চলোৱাৰ সম্ভাৱনা আছে। নীলোৎপল, নগাঁৱত যেতিয়া তেওঁ কাম কৰি আছিল সেই সময়ৰ কিবা অভিযোগ আছে তেওঁৰ বিৰুদ্ধে? নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে নগাঁৱত কাম কৰি থকা সময়ত কেৱল মাত্ৰ হিমনজ্যোতি বৰাৰ বিৰুদ্ধেই নহয়, নগাঁৱৰ আবকাৰী যিসকল বিষয়া আছে সকলোৰে বিৰুদ্ধে অভিযোগ আছিলে। কাৰণ আবকাৰী বিষয়াসকলৰ কথা কিন্তু সকলোৱে জানে, এটা সকলোৱে সৰ্বজন বিদিত যে আবকাৰী বিষয়াসকলৰ বিৰুদ্ধে যথেষ্ট অভিযোগ থাকে। হিমনজ্যোতি বৰাই কাৰ্যকাল কৰাৰ সময়তে বহু বাতৰি সম্প্ৰচাৰ হৈছিলে সেই সময়তে সংবাদ মাধ্যমত আৰু তাৰপিছত হিমনজ্যোতি বৰা বদলি হৈছিলে ইয়াৰ পৰা, কিন্তু তাৰ পূৰ্বেও কিন্তু হিমনজ্যোতি বৰাৰ বিৰুদ্ধে বহু অভিযোগ আছিলে। গতিকে সেই সমূহ অভিযোগ এতিয়া বিচাৰ হ'ব, সেইসমূহ অভিযোগৰ তথ্য বিচাৰিছে আৰু ধন্যবাদ জনাইছো নীলোৎপল আপোনালৈ। আৰু এনেদৰে এতিয়া দুৰ্নীতিগ্ৰস্ত আবকাৰী বিষয়া হিমনজ্যোতি বৰাৰ নগাঁও বিলাসী ফ্লেটত অভিযান চলোৱা হৈছে, ধিঙতো অভিযান চলোৱা হ'ব আৰু পূৰ্বতে যিহেতু নগাঁও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু সেই সময়ছোৱাতো বহুতো অভিযোগ আছে হিমনজ্যোতি বৰাৰ বিৰুদ্ধে। গতিকে আজিৰ দিনটো লক্ষণীয় হ'ব কেনেধৰণ তথ্য উদ্ধাৰ কৰা হয়। আৰু ইয়াৰ লগতে লাইভৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।